ত হাই ফ্ৰেণ্ডছ আজি আপোনালোক দেখিপাৰিছোঁ আপোনালোকৰ ইৰ্কন ৰেলৱে ৰিকুৱাৰমেণ্ট আপোনালোকৰ দুই হাজাৰ তেইছ তৰফৰ আপোনাৰ ৰিক্বাৰমেণ্ট ৰৈছে তাৰপৰা আপোনালোকৰ ছালৰী আপোনালোকৰ ছতিছ হাজাৰটো আপোনাৰ চালিছ হাজাৰ মাজত আপোনাৰ চেলেৰি ৰব ত এজ লিমিট আপোনালোকৰ অৰ্থ ৰ তিৰিছ বৰ্ষ আপোনালোকৰ এজ ৰ আপোনাৰ ইৰ্কন তৰফৰ এই ভেকেন্সী ৰ আপোনাৰ ইণ্ডিয়ান ৰেলৱে কনষ্ট্ৰকন আপোনাৰ

ৱৰ্ক্স ইঞ্জিনিয় ইলেক্ট্ৰিকা ৰৈছে ৱৰ্ক্স ইঞ্জিনিয় এছ এণ্টৰ আপোনালোকৰ পোষ্ট ভেকেন্স আপুনি দেখি পাৰিম চৌত্ৰিছ টি আপোনাক টোটা ভেকেন্সী এই দেখা পাই মিলিব তাৰপৰা এই আপোনাৰ দেখি পাৰ্চিচোন আপোনালোকৰ এপ্লিকেশ্যন মোৰ এটা অফলাইনলৈ আপোনাৰ আবেদন কৰি পাৰিব হু কেন আপ্লাই আপোনালোকৰ অল ইণ্ডিয়া কাণ্ডেডা এপ্লাই কৰি পাৰিব জব লোকেচন ঘৰত যদি কৈ আপোনালোকৰ এক্ৰছ ইণ্ডিয়া ৰব চেলে এই আপোনালোক ভাল চেলে ৰ আপোনালোকৰ ছতিছ হাজাৰ ঠাৰু আৰম্ভ কৰিছ হাজাৰ পৰ্যন্ত আপোনাৰ এইাৰৰী আপোনালোক দেখা পাই মিলিব এই আপুনি দেখি পাৰি চিলেকশ্যন প্ৰেছ আপোনালোকৰ ডাইৰেক্ট ইণ্টাৰভ্যু হি ৰ আপোনালোকৰ মাৰ্ক চিলেকচন হ'ব নাই আপোনালোকৰ এক্সাম হ'ব নাই আপোনালোকৰ তাপেৰে এজ্ লিমিট কথা যদি কোৱা যায় আপোনালোকৰ মিনিমম এজ মাকিমমাম এজ আ তিৰিছ বৰ্ষ এতিয়া দৰকাৰ মিনিমমাম আপোনালোকৰ অথৰ বৰষুণ এজ লেক্সেচন এতিয়া আপোনাক দেখিব ক'ৰ সবু এজেচন অঁ আপোনাৰ অফিচিয়েল নোটফিকেশ্যন যি চেকআউট কৰি পাৰিব তাৰপিছত এতিয়া আপোনালোক দেখি পাৰি আপোনালোকৰ এপ্লিকেশ্যন ফি আপোনাৰ নোট ডিক্ল'জ ৰচি তাপরে আপনার এজুকেশন ক্য়ালিফিকেসন কথা যদি কোথায় যদি আপনার ডিগ্রি করতে হবে তাহলে আপনার গ্রাজুয়েসান ডিগ্রি আপনার সেই এই পোস্ট আবেদন করে পেবে তো আপনার মানে রেকগ্নাইজ ইউনিভার্সিটি আসটিচ্যুট্র আপনার যেমি গ্রাজুয়েট ডিগ্রিটি করতে দরকার তো তাপরে আপনার তাপরে এটি আপনারা দেখিপারছেন আপনার ইম্পর্ট্যাট ডেট ফুল যদি কুয়া যায় আপনার সতেরো ছবিশ মধ্যে আপনার ইন্টরভিউটি রয়েছে তো ইন্টরভিউ আপনার কেটে কেটে রয়েছে আপনার কোণ রয়েছে কিপর ভেবে ইন্টরভিউ চালু দেখা

তাতে আপোনাৰ কেও যিব পাৰিব এইটো দেখি পাৰিম আপোনালোকৰ ভূৱনেশ্বৰৰ এই আড্ৰেছ আপোনাক যাব পৰাই পাৰিব ইণ্টাৰভ্যুউ দাবীত যেতিয়া আপোনাৰ ইণ্টাৰভ্যু যিব তেতিয়া আপোনাৰ কণ কণ ডকুমেণ্ট কণ কণ সেইবোৰ আপ্লিকেশ্যন ফৰ্ম নকওঁ আপোনালোকৰ অফিচিয়েল নোটফিকেশ্যন দিয়া হৈছি এই আপোনাৰ আপ্লিকেশ্যন ফৰ্ম প্ৰিণ্টআউট খুলিব পাৰিব প্ৰিণ্টআআট খুলিকি এতিয়া আপোনাৰ সব যা যা সুবোৰ ৰিকুৱাৰমেণ্ট ৰৈ সেই সব আপোনালোক ফিল অপ কৰি পাৰিব তো ফিল্প কৰি আপোনাৰ নিজৰ ডকুমেণ্ট সুবোৰ আপোনাৰ নেবেবে আপনার মেট্রিক সার্টিফিকেট আপনার প্লস টু আপনার গ্রাজুয়েসান সার্টিফিকেট ফটো আপনার যা যা সব ডকুমেন্ট রয়েছে আধার কার্ড ফটো গোটা আইডি নেবে আপনার তো তাপরে এটা আপনার সেটি ইন্টারভিউ দেবে তো সেইটি আপনার সবমিট করতে পড়বে তো এটা আপনার ইর্কন আপনার ইন্টারনেসাল লিমিটেডেড রয়েছে ভেকেন্সিটি তো যদি ভিডিওটি ভালো চ্যানেল জব আগে পাই তো ফর তো ভিডিও